শুৱনি আমাৰ অসমখনি ডেকা লৰাৰে ভৰা, হাতত দিয়ে চলাৰ চকুত চশমা কলিৰ যুগৰ লৰা। শুৱনি আমাৰ অসমখনি কেটিএম বাইকেৰে ভৰা, ছোৱালী এজনী পতাব নোৱাৰিলে কিহৰনো ডেকা লৰা। শুৱনি আমাৰ অসমখনি ৱাইনশ্বপেৰে ভৰা, আগফালেদি পুলিচ আহিছে পিছফালেদি পলা। হেল্ল' গাইজ, তো সকলোৰে খবৰ বাৰু ভালনে? তো আজি মই তোমালোকৰ আগত ক'বলৈ গৈ আছো কেইটামান অসমীয়া ফানি মিমছৰ বিষয়ে। তো অকণমানো পলম নকৰি আজিৰ এই ভিডিঅ'টো এনজয় কৰা। প্ৰথমে ছেক্সি বেবী বুলি মাতি প্ৰেমত পেলালা, তাৰ পাছত ৱাইক বাদ দি ছেক্স কৰিলা, এতিয়া এছক বাদ দি এক্স বনাই ফেচবুকত কিয় তেজেদি ফালিছা? ভণ্টি প্ৰেম কৰিছা একো নকওঁ, মাত্ৰ দুটা বস্তুৰ পৰা দূৰত থাকিবা, প্ৰাগ নিউজ আৰু প্ৰেগা নিউজ। ক্লাছ 12 টিচাৰ, তোমালোকে এইবোৰ কলেজত ভালদৰে পাবা, কলেজ প্ৰফেচৰ, এইবোৰ তোমালোকে ক্লাছ 12তে পঢ়ি আহিছা। ও ভাই मारो मुझे मारो मारो मुझे मारो मारो नहीं ये मजाक हो रहा है, एक सेकंड यार, मजाक हो रहा। बिचारीला ब्रह्मपुत्र तलत हुकान बाली बिचारी पाबो पारा, किंतु अमर अहमद सिंगल स्वाली बिचारी नुपुआ। बिदेखत केसुआ गुड़ कय, योर बेबी इज सो क्यूट, आरो अमर याक कय, মুখখন জোঙা হল, নাকটো চেপেটা বাপেকৰ দৰে, কিন্তু চকু কেইটা মাকৰ লগত একে। দহজনমান বয়ফ্ৰেণ্ডক ঠোকা দিয়াৰ পাছত তাই আজি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছে, হে ভগৱান মোক ট্ৰু লাভ দিয়া। গৰুৱে এৰিলে গোহালি, বলধে এৰিলে গাই, তই মৰতি এৰিলি মোক টপা আংকুল পাই। বেলেগ ঠাইত মুখত শালমইনা ওলালে কয় স্কিন প্ৰব্লেম, আৰু আমাৰ ফালে কয় খুৰ প্ৰেমত পৰিছে। কৰোণা ভাইৰাছত আক্ৰান্ত হ'ল জনপ্ৰিয় অভিনেতা জনি সিন, ভণ্টিসকল ইমান বয়ফ্ৰেণ্ড চেঞ্জ নকৰিবা অ, নহ'লে পিছত তোমালোকৰ বিয়াত আলহী কম এক্স বেছি হ'ব। ভেলেণ্টাইনচ ডেৰ দিনাখন দুটা ডেইৰী মিল্ক কিনিম, এটা মই খাম আৰু আনটো অলপ টাইম পিছত ময়েই খাম। তো ফ্ৰেণ্ডছ, আজিলৈ ভিডিঅ'টো ইমানেই। তো আজিৰ এই ভিডিঅ'টো যদি চাই ভাল পালা তেনেহ'লে লাইক কৰা, আৰু ভিডিঅ'টো কেনে পালা সেইটো কমেণ্ট কৰি জনোৱা, আৰু লগতে ভিডিঅ'টো তোমালোকৰ ফ্ৰেণ্ডছৰ মাজত অলপমান শ্বেয়াৰ কৰি দিয়া। তো ফ্ৰেণ্ডছ, পুনৰ লগ পাম আন এটি ভিডিঅ'ত, তেতিয়ালৈকে বাই। জীৱন বাটত বহুতো বাধা আহিব, কিন্তু তুমি ভাল নেকি কেলা বুলি কৈয়েই আগুৱাই যাব লাগিব।